নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ভাৰতীয় ৰেল সেৱা বিভাগত খালী হোৱা পদৰ সম্পৰ্কত। ইতিমধ্যে ভাৰতীয় ৰেল সেৱা বিভাগত বহুতো স্থায়ী পদ খালী হৈছে, লগতে এপ্ৰেণ্টিছৰ পদো খালী হৈছে। ইতিমধ্যে মই কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ আৰু এপ্ৰেণ্টিছ সম্পৰ্কতো পৰৱৰ্তী ভিডিঅ' দিবলৈ চেষ্টা কৰিম। এতিয়া এই পদসমূহ হ'ল পাৰ্মানেণ্ট পদ আৰু এই পদসমূহ এছিষ্টেণ্ট লোকো পাইলট জুনিয়ৰ ইঞ্জিনিয়াৰৰ ভেকেঞ্চি হয়। পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু অনলাইনৰ লাষ্ট ডেট কেতিয়া হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। প্ৰথমে আপোনালোকে সবিশেষ তথ্যখিনি চাই লওক। অৰ্গেনাইজেশ্যন নেম হ'ল RRC সাউথ ইষ্ট চেণ্ট্ৰেল ৰেলৱে, অৰ্থাৎ ৰেলৱে ৰিক্ৰুটমেণ্ট চেলৰ সাউথ ইষ্ট চেণ্ট্ৰেল ৰেলৱেত খালী হৈছে এই পদসমূহ। পদৰ সংখ্যা হ'ল 1016টা। পদসমূহ হ'ল এছিষ্টেণ্ট লোকো পাইলট আৰু জুনিয়ৰ ইঞ্জিনিয়াৰ আদি। জব লোকেশ্যন অল অভাৰ ইণ্ডিয়া আৰু জব কেটেগৰী হ'ব ৰেলৱে জব। এছিষ্টেণ্ট লোকো পাইলটৰ পোষ্ট আছে 820 আৰু টেকনিচিয়ানৰ আছে 132, জুনিয়ৰ ইঞ্জিনিয়াৰৰ আছে 64। 18ৰ পৰা 42 ইয়াৰ্ছ যদি হয় তেতিয়াহ'লে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। OBC বাবে 3 বছৰ এজ ৰিলেক্সেশ্যন থাকিব। SC ST কেণ্ডিডেটৰ বাবে থাকিব 5 বছৰ। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। পোষ্ট অনুসৰি এছিষ্টেণ্ট লোকো পাইলটৰ বাবে ITI ডিপ্ল'মা হ'লে আপোনালোকে আবেদন কৰিব পাৰিব আৰু টেকনিচিয়ানৰ বাবে ITI ইন ৰেলিভেণ্ট ট্ৰেড। জুনিয়ৰ ইঞ্জিনিয়াৰৰ বাবে ডিপ্ল'মা ইন ৰেলিভেণ্ট ইঞ্জিনিয়াৰিং। ৰেলৱে বিভাগে দিয়া যিখন অফিচিয়েল নটিফিকেশ্যন সেই নটিফিকেশ্যনখনত আপোনালোকে সম্পূৰ্ণকৈ চাই ল'ব কি ট্ৰেডৰ ইয়াত পোষ্ট আছে, তাত সম্পূৰ্ণৰূপে উল্লেখ আছে, গতিকে আপোনালোকে নটিফিকেশ্যনখনত ভালকৈ চাই ল'ব। চিলেকশ্যন প্ৰচেছ হ'ল কম্পিউটাৰ বেছড টেষ্ট আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন। প্ৰথমতে আপোনালোকৰ পৰীক্ষা হ'ব, কম্পিউটাৰ বেছড অনলাইন এক্সাম হ'ব আৰু নেক্সট আহিলে ডকুমেণ্ট ভেৰিফিকেশ্যন। এই পদসমূহৰ বাবে যদি আবেদন কৰিব খুজিছে তেতিয়াহ'লে কোনো ধৰণৰ ইয়াত এপ্লিকেশ্যন ফিজ নাই। এই পদসমূহৰ বাবে কেনেকৈ আবেদন কৰিব, যিহেতু এই পদসমূহৰ অনলাইন হ'ব, গতিকে আপোনালোকে RRC SECR অফিচিয়েল যিটো ৱেবছাইট secr.indianrailways.govt.in গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। 22 জুলাইৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 21 আগষ্ট, মানে যথেষ্ট সময় এতিয়াও আছে। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে অতি সোনকালে আপোনালোকে আবেদন কৰক, যিহেতু ছাৰ্ভাৰ ডাউন হ'লে কেতিয়াবা লাষ্ট ডেটৰ সময়ত আপোনালোকে এপ্লাই কৰিবও নোৱাৰিব পাৰে। আৰু যদি আপোনালোকে এপ্লাই কৰাৰ কথা ভাবিছে তেতিয়াহ'লে সম্পূৰ্ণ নটিফিকেশ্যনখন পঢ়ি লওক, যিহেতু তাত বহুত ৰুল ৰেগুলেশ্যন উল্লেখ থাকে, সেইমতে আপোনালোকে এপ্লাই কৰিব লাগিব। ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ সম্পূৰ্ণ তথ্যখিনি আপোনালোকে চাব পাৰিব। আজি ভিডিঅ'টোত আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।